মৰহা চুপ মৰমী দৰিদ্ৰতাৰ মাজেৰে জীৱন অতিবাহিত কৰা এজনী পাত গাভৰু ছোৱালী শিলত ঠেকা খাই বৈ অহা নিজৰাৰ দৰে নিৰ্মল তাই উচপিছে গোপনে উজপিছে মহামাৰী কৰোণাত সত্যমিত্ৰ নয়নৰ মৃত্যুত উচ্চস্বৰে কন্দা তাইৰ আত্মীয়ৰ কান্দোনত মৰমেৰ উচুপনি কোনেও নুশুনিলে সশব্দে কান্দিবও নোৱাৰে তাইতো পোৱা নাছিল নয়নৰ পৰিয়ালৰ সদস্যৰ মৰ্যাদা সৰুৰ পৰাই ধূলি বালি খেলি ডাঙৰ হোৱা নয়ন আৰু মৰমীক এতিয়া বয়সে কিছু লাজ কৰিবলৈ শিকাইছিল সৰুকালৰ ঠেহ পেচবোৰ এতিয়া অভিমানলৈ পৰিৱৰ্তন হৈছিল ইজনে সিজনৰ হৃদয় মণিকোঠত পঞ্জীভূত গোপন প্ৰণয় ভাৱবোৰ লুকাই চুৰ কৰি পঢ়ি চাব খুজিছিল কিন্তু কোনেও পৰা নাছিল মৰমীয়েও তাক কম বুলি সাঁচি থোৱা কথাটো কোৱাই নহ'ল ভাবিছিল নয়নটো ল'ৰা মানুহ সিয়েইতো আগতে ক'ব পাৰে সেই লৈ তাই কেতিয়াবা অভিমান কৰি নয়নৰ ওচৰৰ পৰা আঁতৰি আহে বুকু ফুটিলেও মোক নুফুটা নাৰীৰ ধৰ্মৰে তাইও এগৰাকী নাৰী নয়নে এদিন তাৰ দুৰ্বল পৰিয়ালটো বচাবলৈ সৰু সৰু ভাই ভনীহালৰ পঢ়াৰ খৰচ উলিয়াবলৈ লগতে আৰু কিছু ৰঙীন কল্পনাক বাস্তৱত ৰূপায়ণ কৰিবলৈ সুদূৰ বাংগালোৰলৈ গুচি যাব লগা হৈছিল যাবৰ সময়ত মৰমীক এক অবুজ বেদনাই হেঁচি ধৰিছিল তাই গোপনে আগবঢ়োৱা সাঁচতীয়া পইচাৰ টোপোলাটো লওঁ নলওঁকৈ লওঁতে নয়নৰ হাতৰ স্পৰ্শত সেইদিনা মৰমে আগতে নোপোৱা এক অজান পুলক অনুভৱ কৰিছিল কিন্তু লাজতে ৰঙা চিঙা পৰি হাত এচাৰি আঁতৰি আহিছিল তাই সেই কৃত্ৰিম অভিমানত পিছলৈ নোচোৱাকৈ নয়ন গুচি গৈছিল লক্ষ্যস্থানলৈ লাজকৈ আৰু নিজকে অপৰাধী সাজি ৰাস্তাৰ কেঁকুৰিটোত নেদেখা হোৱালৈকে নয়নক চাই ৰৈছিল তাই পাই হেৰুৱা সুযোগৰ বাবেহে নিজকে ঠেকেচি পেলাবৰ মন গৈছিল তথাপি তাই সাহস গোটাইছিল নয়ন বহাগত ঘূৰি আহিব তেতিয়াই তাই নয়নৰ ওচৰত ধৰা দিব বহুদিনে সাঁচি ৰখা মনৰ কথাটো তাক খুলি ক'ব কিন্তু মৰমীৰ সেই মনৰ কথাটো শুনিবলৈ নয়ন যে আৰু কেতিয়াও তাইৰ ওচৰলৈ নাহে মৰমে কাহানিও ভবা নাছিল নিয়তিও যে ইমান নিষ্ঠুৰ হ'ব পাৰে তাই কল্পনাও কৰা নাছিল হঠাৎ নয়নৰ ঘৰখনৰ হোৱা কান্দোনত তাতে বৈ থকা মৰমীৰ হাতৰ মাকুটো সৰি পৰিছিল তাৰ তাতে এৰি তাই নয়নৰ ঘৰলৈ বুলিয়েই দৌৰিছিল কিন্তু অলপ গৈ তাই আৰু আগবাঢ়িব নোৱাৰিলে কাৰোবাৰ মুখেৰে কথাটো গম পাই ভৰি দুখন থমকি ৰৈছিল আগমুহূৰ্তলৈকে নয়নৰ সুখৰ কথা তাইক কোনেও কোৱা নাছিল বুজি পোৱা নাছিল তাই দুদিনৰ আগৰ পৰা একমাত্ৰ মাকজনীৰ কিহবাৰ চিন্তাত গহীন হোৱা মুখখন দেখি থাকিও ঘৰখনৰ স্কুলত বহি মৰমী উচুপি উঠিল মাকজনীও নাছিল ঘৰত মন গৈছিল তাই চিঞৰি কান্দি চকুৰ লোটকৰ সতে উলিয়াই দিবলৈ নয়নৰ সতে খেলা শৈশৱৰ মধুৰ স্মৃতিবোৰ কিন্তু চোৰৰ মন পুলিচৰ দৰে আনৰ দৃষ্টিত ধৰা পৰি যাব বুলিয়েই তাই নোৱাৰিলে বুকুখনে বিষত ফাটি যাব যেন লাগিল বহুদিনে অকণকৈ সাজি অহা কল্পনাৰ কাৰেংটো এজাক কাল ধুমুহাই নিমিষতে ভাঙি চুৰমাৰ কৰি গ'ল কৰোণানো কি ভালদৰে জনাৰ আগতেই আপোনজনক কাঢ়ি লৈ গ'ল সেই কাল নাগিনীয়ে বহাগ আহিল কপৌ ফুলিল কুলিয়েও বিনালে কিন্তু মৰমীয়ে মৰমৰ দিশ দি চেনেহৰ বাণীৰে বোৱা সৰু সূতাৰ ফুলাম গামোচাখন হালধি থাকিল হৃদয়ৰ কোনোবা চুকত থাকি গ'ল নয়নক কম বুলি সাঁচি থোৱা তাইৰ মনৰ কথা পাকি ইয়াতো যদি হ'লহেঁতেন
শেষ ৰাতি দেখা এটা দুঃস্বপ্ন নাছিলে তাইৰ অকণো আক্ষেপ, কিন্তু এয়ে যে কঠিন বাস্তৱ। তৰা জ্বলা দুচকুত তাইৰ অমানিশাৰ গভীৰ আন্ধাৰ। দূৰণিৰ কাৰোবাৰ মোবাইলৰ পৰা ভাঁহি আহিছিল এটি গীতৰ কলি। পৰজনমৰ শুভ লগনত যদিহে আমাৰ হৈ দেখা।